নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ নতুন এটি ভিডিঅ'লৈ। পুৱাতে আজি ভিডিঅ'টি ষ্টাৰ্ট কৰিছোঁ। আপোনালোকে থাম্বনেইল দেখি গম পাইছেই যে বিহুৰ কাৰণে সৰু ছোৱালীৰ চাদৰ মেখেলা তৈয়াৰ কৰিবলৈ ওলাইছোঁ আজি। তাকে আপোনালোকক দেখুৱাওঁ বুলি অকণমান, আৰু এইফালে এযোৰ অৰ্ডাৰ আছিলে আৰু এযোৰ অকণমানে এজনী গিফ্ট দিম, কাৰণ মোৰ গিফ্ট দিম আপোনালোকে গম পাব পাছত। তাৰে জোখত মই এইফালে কাটি ল'লোঁ ধুনীয়াকৈ আৰু এইফালে ৰেডি হৈ গ'ল দুখন মেখেলা আৰু দুখন চাদৰ। যিহেতু এইবোৰ বহুত সৰু সৰু হয় সেইটো কাৰণে তেওঁলোকৰ জোখতে মানে কাটিছোঁ আৰু। এযোৰ অৰ্ডাৰ হয় ওদালগুৰিৰ পৰা আৰু এযোৰ কাৰণ মোৰ গিফ্ট দিম আপোনালোকে গম পাব পাছত ভিডিঅ'ৰ যোগেদিয়ে। আৰু এইফালে দুখন মেখেলা দুখন চাদৰ একেলগে এনেকৈ পাৰি ল'লোঁ, যিহেতু ছেম ডিজাইনত কৰিম সেইটো কাৰণে। আৰু এইফালে ল'লোঁ মই ৰেড কালাৰ এটা আৰু ব্লেক কালাৰ এটা, আৰু যিহেতু এই জাপি দুটা আছে এটাত মই ব্লেক কৰিম এটাত ৰেড কৰিম, সেয়েহে এটাত মই ঢাকি ল'লোঁ আৰু এফালে ব্লেক কালাৰটো অকণমান লৈ ল'লোঁ। আৰু এনেকৈয়ে নিজৰ জোখত লৈ পেলাই এনেকৈয়ে কালাৰটো টানি আনিলোঁ, যিহেতু মোৰ নিজৰ ষ্টাইলত কৰিম সেইটো কাৰণে অকণমান এনে দেখুৱাইছোঁ আপোনালোকক কেনেকৈনো কৰিম, আৰু আপোনালোকেও বেলেগকেও কৰিম বুলি ভাবিলে কৰিব পাৰে। মোৰ নিজৰ প্ৰচেছটোহে দেখুৱাইছোঁ ইয়াত, এনেকৈ জোখ লৈ লৈ পেলাই কৰিম। আপোনালোকৰ আগৰ ভিডিঅ'বোৰতো মই দেখুৱাই থাকোঁ ডাবল কালাৰ মই কেনেকৈ কৰোঁ। ইয়াত যেনিবা অকণমান ভাল হৈছে দুটা জাপি থকাৰ কাৰণে। আৰু এনেকৈ কৰি পেলাই ইফালে ব্লেক কালাৰ সকলোবোৰ হৈ গ'ল, এতিয়া মাজে মাজে ৰেড কালাৰটো কৰি দিম। আৰু এইফালে আকৌ স্কিনখন ধুই পেলাই ইফালৰ জাপিটো ধুই টেপ মাৰি ল'লোঁ আৰু আনফালে ৰেড কালাৰ অকণমান লৈ ল'লোঁ। এতিয়া কালাৰটো এনেকৈ টানি দিম, জোখটো সম্পূৰ্ণ নিজৰ হ'ব লাগিব। এয়া হৈ গ'ল, দেখিছেনে কেনেকুৱা লাগিছে বাৰু? এয়া হৈছে ফাইনেল লুক, আৰু কেনেকুৱা লাগিছে জনাব আপোনালোকে। আৰু এযোৰ যিহেতু অৰ্ডাৰ আৰু তেওঁৰ কাৰণে ৰেডি টু ৱেৰ নকৰোঁ, আৰু এযোৰ যিহেতু মই নিজে গিফ্ট দিম সেইটো কাৰণে ৰেডি টু ৱেৰ কৰি পেলাই দিম। আৰু ৰেডি টু ৱেৰ কৰাৰ পাছত আপোনালোকক দেখুৱাম আৰু এযোৰ 5 বছৰীয়া ছোৱালীজনীৰ কাৰণে আৰু এযোৰ 2 বছৰমান হ'ব এজনীৰ কাৰণে কাংনো দিম আপোনালোকে গম পাব পাছত। আৰু আপোনালোকে যদি এবাৰ নিজৰ কণমানিজনীক বিহুত সজাই পৰাই তুলিব বিচাৰে তেতিয়াহ'লে মোৰ পৰা 8135056019 নম্বৰত কণ্টেক্ট কৰি পেলাই কাপোৰ এযোৰ ল'ব পাৰিব। আৰু সকলোবোৰ ডিষ্ট্ৰিক্টলৈ ডেলিভাৰী ফ্ৰী থাকিব, অকল আপোনালোকে হোৱাটছআপ কৰিব কাপোৰযোৰ প্ৰাইচটো জানিবৰ কাৰণে। আৰু এইফালে ৰেডি টু ৱেৰ কৰি হোৱাৰ পাছত দেখুৱাই দিছোঁ, যিহেতু গিফ্টত যাব সেইটো কাৰণে চিলাই মেলি দিছোঁ আৰু এইফালে ছাইড প্ৰায় লগাই দিছোঁ চাদৰখনত। আৰু আজিলৈ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিম বুলি ভাবিছোঁ, নেক্সট এটা ভিডিঅ'লৈ আকৌ আহিম। ধন্যবাদ।